hierbahir jure juana, jurere diana prerona, hiare jabotiruana premor. Hello friends, welcome back to my BKSKT blog. Aro aji video to ami interesting hobo. Interesting mane ki moja meta fancy bazar aro fancy bazar jekan apok dekhom je bihur bazar keneko hoye ase. Aro manhu ki man hokol bur dekham aro mote jam. Bolok aji video to aram koru. Finally fancy bazar at ahilu. কিন্তু মানুহ সব ইমান মানুহ ন বিহু বজাৰ পৰা গৰম হৈ আছে আমাৰ ফেন্সি বজাৰত আৰু কি হল সকলো ফালে খালি 100 200 100 200 এ লৈ যাওক 100 200 বুলে 100 200 সকলো ফালে খালি 100 200 বেলেগ দাম নাই আৰু খালি 100 200 বেলেগ আৰু এতিয়া ইয়াতে যেখানে কাপোৰ সব চাব লাগিব আৰু কিবা ভাল লাগে আৰু ফাইনালি মোৰ ভাল লাগিল স্পৰ্টিং কেতেমান মানে স্পৰ্টিং কেতেমান সামিয়াত আৰু সাইলো সাইকেন আপোনাক দেখাছো আৰু মই কোত যাও ইয়াৰ পৰা দুটা মানে স্পৰ্টিং লৈ কেনে আৰু কোত যাও আপোনাক দেখা হেলো ফ্ৰেন্ডছ ফাইনালি মই আহিলো শিলপুখুরি মানে ইয়াৰ আগত মই আছিল ফেন্সি বজাৰত আৰু এতিয়া আহিলো শিলপুখুরি আৰু শিলপুখুরি কি হৈছো মই আহিছো প্ৰণৱ দাৰ ঘৰত হাই প্ৰণৱ দা আৰু বহুত দিনৰ পাছত আজি লগ পাইছো মানে ফার্স্ট টাইম কি বহুত দিনৰ পাছত হ'ল ফার্স্ট টাইম লগ পাইছো আজি প্ৰণৱ দাক আৰু এনে হলে মই ইউটিউব আৰু ইউটিউবতে মই মানে দেখা পাই থাকো প্ৰণৱ দাক এতিয়া যাও জলদি ভিডিওটো আৰম্ভ কৰো বলক হেল্ল' ফ্ৰেণ্ডছ আহি পালোঁ মানে আমি আহিছোঁ নকওঁ মই নকওঁ দাদাই ভালদৰে বুজাই দিব আমি ক'ত আহিছোঁ আৰু বেকগ্ৰাউণ্ডটো চালে আপোনালোকে পাগল হৈ যাব কি মজা বেকগ্ৰাউণ্ড হয় ফাৰ্ষ্টতে দাদাই কৈ লওক কোনখিনি জেগাত আহিছোঁ আমি দাদা কৈ দিয়াচোন আমি আহিছোঁ গুৱাহাটী শিলপুখুৰী যোনটো নৱগ্ৰহ শ্মশান আছে তাৰ কাষতে লাগি আছে বহুতে হয়তো জানে ইয়াতে যিখিনি ওচৰ পাজৰে থাকে বা যিখিনি হেৰিখিনিতো চবেই জানে বাৰু এখনৰ কথা কিন্তু যিখিনি দূৰত থাকে সেইখিনি অলপ কম জানে এইটো গুৱাহাটী ৱাৰ চিমেট্ৰি এখন মানে যোনটো ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হৈছিলে সেই ছেকেণ্ড ৱৰ্ল্ডত যিখিনি মানে শ্বহীদ হৈছিলে সৈনিক সেই সৈনিকখিনি জাষ্ট এটা প্ৰতিমূৰ্তি হিচাপে ইয়াতে ৰখা হৈছে এখন পাৰ্ক টাইপ বনাই থোৱা আছে ছেকেণ্ড ৱৰ্ল্ড ৱাৰ যেতিয়া হৈছিল মানে বাহিৰত এইটো এখন জাষ্ট পাৰ্ক আৰু এখন ইয়াতে বহুত বাহিৰৰ বাহিৰৰ পৰা মানুহে আমাৰ অসম ইণ্ডিয়া নহয় ইণ্ডিয়াৰ পৰাতো মানে চবৰ পৰা আহিয়ে থাকে কিন্তু অষ্ট্ৰেলিয়া আমেৰিকা নিউজিলেণ্ড চবৰ পৰা ইয়াতে মানুহ চাবলৈ আহে ঘৰৰ ওচৰত থাকি কিনে ইমান নাহ দাদাহঁতে যিমান ঘৰৰ ওচৰত থাকি কিনে সিমান নাহে সিমান বাহিৰৰ পৰা মানুহবিলাকে আহি কিনে চাই আৰু বেকগ্ৰাউণ্ড আপোনাক দেখাইছো দেখাই দিওঁ ন চাব হা ওৱান টু নকৰ চাই লওক এইখন চব বেকগ্ৰাউণ্ডটো আৰু মই বেক কেমেৰা দি আপোনালোকক বেকগ্ৰাউণ্ড দেখাইছো এতিয়া বেকগ্ৰাউণ্ডটো এনে এবাৰ চাই লওকচোন এই তাৰপাছত আৰু অলপ আগত দাদাই কৈছিলে যে বীৰ শ্বহীদ হোৱা লোকসকলৰ প্ৰতিমূৰ্তি বনাই ৰখা বুলি এইকেইটাই ৰাখিছিল প্ৰতিমূৰ্তি আৰু আছে বহুত আপোনালোকে চাই থাকক কি মজা প্ৰতিমূৰ্তি চাই থাকক না ফ্ৰেণ্ডছ ফাইনেলি আপোনালোকক দেখালে চিনেমেটিক শ্বৰ্টকেইটা আৰু কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু প্ৰণৱ দা এইফালে আৰু এই দাদাৰো চেনেল এটা আছে মোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব লিংক আপোনালোকে এবাৰ ভিজিট কৰি চাব মজা মজা ব্লগ বনাই আৰু এইখনেই আছিল আজি আমি য'ত আহিছিলোঁ ক'ত আহিছিলোঁ গুৱাহাটী ৱাৰ চিমেট্ৰি অঁ গুৱাহাটী ৱাৰ চিমেট্ৰি মই নামটো পাহৰি যাওঁ নামটো ভাল যে সেইকাৰণে আৰু মজা মজা এইবিলাক আৰু ফাইনেলি আপোনালোকক দেখালোৱে গুৱাহাটী ৱাৰ চিমেট্ৰি আৰু ইয়াৰ পিছত আমি গৈ আছোঁ নেক্সট লোকেশ্যন আমাৰ নৱগ্ৰহ মন্দিৰ আৰু দাদাৰ লগতে যাম দাদাই দেখাব আৰু আপোনালোককো মই দেখাই গৈ থাকিম বলক আৰু ফাইনেলি আহি পালোঁৱে পালোঁ মানে কেমেৰাৰ ওপৰত আছে মন্দিৰটো আপোনালোকক দেখুৱা নাই দেখাম আৰু এইফালৰ পৰা উঠি উঠি আহিলোঁ মানে অলপ শ্বৰ্টকাট মাৰিলোঁ দাদাটো অঁ মানে মেইন ৰাস্তাটো দি অহা নাই আমি ভিতৰে ভিতৰে আহিছোঁ মানে দাদাটো ইয়াৰে এটাই ঘৰ তাৰ কাৰণে অলপ শ্বৰ্টকাট ৰাস্তাৰ কাৰণে আহিলোঁ আৰু এইফালে আৰু এতিয়া যাম মন্দিৰত আৰু মন্দিৰত যে কি কি দেখাব পাৰোঁ চাওঁ আৰু আজি ভালদৰে নোসোমাম মন্দিৰৰ ভিতৰত নেক্সট আৰু এদিন আহিম ভালদৰে তেতিয়া আৰু এবাৰ এক্সপ্ল'ৰ কৰিম মন্দিৰটো আজি এনেই যাওঁ তাৰ কাৰণে চাহ অঁ অতি সোনকালে শিৱসাগৰ গৈ আছোঁ দাদাই লৈ যাব অঁ দাদাই লৈ যাব বোলে মোক দেই আপোনালোকে দেখাম আৰু শিৱসাগৰৰ পৰা মজা মজা ব্লগ আহি আছে আপোনালোকে চাই থাকিব তুমি মোৰ মন জোঁচনা
হৃদয়ৰ হাস নহানা আৰু এতিয়া গুৱাহাটীৰ ভিউটো চাওক অ' মাই গড আৰে ইয়া সিধা কেমেৰা আহিছেনে নে গম নাপাওঁ জুম কৰি দিছোঁ চাই লওক এয়া চাওক গান্ধী মণ্ডপ নৱগ্ৰহ মন্দিৰৰ পৰা পূৰা দেখা পায় গান্ধী মণ্ডপ চাওক না কি মজা গুৱাহাটীৰ ভিউ আমাৰ আৱাৰ গুৱাহাটী আৰু এতিয়া আহিলোঁ নৱগ্ৰহ মন্দিৰৰ পৰা আৰু আজি ভিতৰত নোসোমালোঁ আৰু ইয়াৰে ভিতৰতো নোসোমাওঁ ইয়াতে বাহিৰৰ পৰা এটা শ্বট চাই লওক আৰু বেলেগ দিনা আহি কিনে ভালদৰে ভিডিঅ' বনাই যাম আজি এনেহে আহিলোঁ ন সেইকাৰণে এবাৰ চাই লওক আৰু আজি ভিডিঅ'টো ইমানেই আৰু দিয়ক আৰু আজি ভিডিঅ'টো ইমানেই আছিলে আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আজি নৱগ্ৰহ মন্দিৰ দেখালোঁ গুৱাহাটী ৱাৰ চিমেট্ৰি দেখালোঁ আৰু শ্মশান নৱগ্ৰহ শ্মশানখনো দেখালোঁ আৰু অলপ অলপ দেখালোঁ আজি বেছি এক্সপ্ল'ৰ কৰা নাই কাৰণ আজি মই মানে ব্লগ বনাম বুলি ভবা নাছিলোঁ মানে টাইমে নাছিল মানে মই ফেঞ্চিত গ'লোঁ আপোনাক দেখা মানে আগত গম পালে ফেঞ্চিত গৈছিলোঁ আৰু এতিয়া দাদাহঁতৰ ঘৰত আহিলে দাদাই মাতিলে তাৰপিছত সেয়াই আৰু আজি ভিডিঅ'টো অকণমান সৰু এটা ব্লগ বনাম মানে দিনটোত কি কৰিলোঁ সেইখিনি দেখাবলৈ এবাৰ চেষ্টা কৰিলোঁ আৰু আজি ভিডিঅ'টো ইমানেই আছিল আৰু দাদাৰ চেনেলটো ডেছক্ৰিপশ্যনত দিয়া আছে লিংকটো আপোনালোকে এবাৰ ভিজিট কৰি চাব আৰু আজি ভিডিঅ'টো ইমানেই আৰু বেলেগ দিনা ভালদৰে এক্সপ্ল'ৰ কৰিম নৱগ্ৰহ মন্দিৰ নৱগ্ৰহ শ্মশান সকলোবোৰ কৰিম আৰু আজিলৈ ভিডিঅ'টো ইমানেই আৰু আজিলৈ বাই বাই ইয়ালা।